মানুহৰ জীৱনত পোৱা আৰু নোপোৱা বহুতো বস্তু থাকিব পাৰে কৃষ্ণ, কিন্তু জীৱনৰ বাটত আকৌ এবাৰ তোমাক লগ পাই মই মোৰ জীৱন ৰঙীন কৰিব বিচাৰো। নতুন সপোন, নতুন আশা, নতুন এটা ধুনীয়া দিন, নতুন সময়। এটা কথা কওঁনে, সুধোনে তোমাক, বেয়াটো নোপোৱা? তোমাক চাবলৈ বহুত হেঁপাহ মোৰ বুকুত আছে, তোমাৰ লগত এবাৰ একেলগে বহি কথা পাতিবলৈ। তুমি জানানে, মই তোমাক কিবা সুধিব বিচাৰো। তুমি জানানে, তোমাৰ পৰা কিবা শুনিব বিচাৰো। তুমি চাগে নাজানা, তোমাৰ ভাল পোৱা ভাল লগা ৰঙীন পৃথিৱীখনত উটি ভাহি ফুৰিছো মই। তোমাৰ কথা এবাৰ জানিবলৈ, তোমাক এবাৰ সুধিবলৈ, তোমাক এবাৰ চাবলৈ। সঁচাকৈ কৃষ্ণ, নাজানো কোন তুমি, কি ভাল পোৱা তুমি, কি বেয়া পোৱা তুমি। নাজানা তুমি মই কোন, মই কি ভাল পাওঁ, মই কি বেয়া পাওঁ। নুবুজা তুমি। কেৱল মোৰ যোৱা ৰাতি এটা তোমাক লৈ দেখা সপোনহে আছিল। মনৰ ভাৱনাখিনি কবিতাৰে প্ৰকাশ কৰিছো, সেই কথাবোৰ ডায়েৰীত লিখি ৰাখিছো। তোমাক লগ পোৱা নাই, কম বুলি ভাবি ক'ব পৰা নাই। তোমাক নোকোৱাকৈ থাকিব নোৱাৰিলো, কৈ পেলালো মন বনত সাঁচি ৰখা কথাবোৰ। ভালে থাকিবা, ভাল হ'ব তোমাৰ। সঁচাকৈ কৃষ্ণ, তুমি বহুত ধুনীয়া, বহুত মৰম লগা, কাজল সনা চকু তোমাৰ। সেন্দুৰীয়া দুগালৰ ভাজত গুলপীয়া দুটি ওঠৰ মাজেৰে ভাহি অহা তোমাৰ হাঁহিটো, চাদৰ মেখেলাৰ সাজত চাগে তোমাক কিমান যে ধুনীয়া লাগিব, নহয় জানো? নাজানো তোমাক দেখাৰ সৌভাগ্যকণ মোৰ হয় কি নহয়। আশা আছে, বিশ্বাস মোৰ তোমাক এদিন লগ পোৱাৰ। তোমাৰ লগত বহি একেলগে কথা পাতিম, তোমাক মোৰ মনৰ কথা ক'ম, ভাল লাগিব। নাজানো তুমি চাগে বহুত ব্যস্ততাৰ মাজত আছা, তাৰ ভিতৰতো তুমি যে মোক অলপ সময় দিছা। কি বুলি ধন্যবাদ দিম তোমাক কৃষ্ণা। মই মোৰ ভাষাৰে মই তোমাক ক'ব নোৱাৰো, সেইটো নিজেই বুজি ল'বা। কৃষ্ণা, ভাল লাগে তোমাক, সেইবাবে ভাল পাওঁ। এদিন লগ পোৱাৰ আশাৰে মই সদায় তোমালৈ বাট চাম। সঁচাকৈ কৃষ্ণা, তুমি মোক এবাৰ লগ দিবানে? এবাৰ দেখা কৰিবানে? বহুত বিশ্বাস আছে, বহুত সপোন আছে, বহু আশাৰে বাট চাম তোমালৈ, এবাৰ লগ পোৱাৰ আশাৰে।